হে দোস্ত, স্মার্ট মিটার আপোনাৰ ঘৰত বাৰু লাগিছেনে? যদি লগা নাইও অতি শীঘ্ৰে লাগি যাব। তোৰে মোৰ এই ভিডিঅ'টো ভালদৰে চাওক যে এটা স্মাৰ্ট মিটাৰ ৰিচাৰ্জ কেনেকৈ কৰে বা কিনো স্মাৰ্ট মিটাৰ কিবা বোলে প্ৰিপেইড হৈ গৈছে, আগতীয়াকৈ বোলে কিবা পইচা ভৰাই থ'ব লাগে কি, আজি সকলোখিনি কথা ক'বলৈ চেষ্টা কৰিম। তো বলক এই ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আমি ঘৰত গৈ পিনে পুৰা মিটাৰৰ হিষ্ট্ৰী কুষ্টিৰ পৰা আৰম্ভ কৰি ভালদৰে কওঁ। প্ৰথমতে মিটাৰৰ অলপ হিষ্ট্ৰীখিনি জানি লওঁ আহক। মানে যেনেকৈ মোবাইল ফোনৰ 2G-ৰ পৰা 3G আহিল, 3G-ৰ পৰা 4G, বৰ্তমান 5G, তেনেকৈ যদি আপোনাৰ মনত আছে কাৰেণ্টৰ মিটাৰৰ ক্ষেত্ৰতো আপডেট হৈ আছে। একদম ফাষ্ট আছিল ইলেক্ট্ৰমেকানিকেল মিটাৰ, মই ফটোত দেখাই দিছোঁ, এনেকুৱা মিটাৰ আছিল, তলৰ পিনে এখন ডিচ ঘূৰি থাকে, লাহে লাহে ঘূৰি থাকে, বেছিকৈ লাইট কাৰেণ্ট চলালে স্পীডত ঘূৰে, আৰু ওপৰত ইউনিটটো আহি থাকে কিমান ইউনিট হ'ল। কিন্তু এই মিটাৰটোৰ লগত প্ৰব্লেম হৈছিল, মানুহে ইয়াক মানে চেৰখানি কৰিছিল, ইয়াৰ লগত চেৰখানি হ'ব মানে কি, এই চাকাটো কেতিয়াবা কিছুমানে বন্ধ কৰি দিয়ে যাৰ ফলত ইউনিটটো ৰখি যায়, বা ষ্ট্ৰং যদি চুম্বক মেগনেট যদি মিটাৰটোৰ কাষলৈ লৈ যোৱা যায়, সেই চাকাটোতো সেই লোহাৰে আছিল, চাকাটো মেগনেটটো টুকুৰাই আকৰ্ষণ কৰি মানে চুম্বকে ৰখা বন্ধ কৰি দিয়ে, ইউনিটটো ৰাখি যায়। তো ইয়াৰ লগত বহুত ফেক হৈছিল, আৰু তেতিয়া চৰকাৰে লৈ আহিলে ইলেক্ট্ৰনিক মিটাৰ, মানে ইলেক্ট্ৰমেকানিকেল নহয়, ভিতৰত কোনো মুভিং সেই ডিছখন নাথাকে, ডিছৰ ঠাইত লাইট দিয়া কৰিলে, কেইটামান লাইট থাকে মনত চাগে আছে, সেই লাইটকেইটা বেছিকৈ ব্লিংক কৰে, আপুনি বেছিকৈ ঘৰত লাইন চাইন ইউজ কৰিলে, আৰু ওপৰত ইউনিটটো আহি থাকে, তো আপুনি ইউনিট কনজাম্পশ্যনটো চাব পাৰে। ইয়াৰ ফলত অলপমান সুতটো কম হ'ল, কিন্তু হ'লেও নতুন নতুন যুগ আহি থাকিল। তো তাৰ পিছত আহিল ডিজিটেল মিটাৰ, মানে কেলকুলেটৰৰ দৰে এখন স্ক্ৰীন লগাই দিলে আৰু সেই একৰ পৰা 2 হ, 2ৰ পৰা 3 হ, এই ভেচপা স্কুটাৰৰ মিটাৰটোৰ দৰে আৰু সেই ৰাউণ্ডেড নাম নাই নাছিল, ডিজিটেল হৈ গ'ল বস্তুটো। কিন্তু যিমানে ডিজিটেল নকৰিলেও মানুহ আহিয়ে চাব লাগিছিল, সেই চক্ৰী ডিছ ঘূৰাৰ পৰা ডিজিটেললৈকে মানুহ আহি টিপি টিপি চাই। কিন্তু ডিজিটেলত অলপ অলপ সুবিধা দিলে যে অনলি ইউনিট কনজামশ্যন নহয়, তাত আপুনি টাইম চাব পাৰিব, ডেট চাব পাৰিব, ভল্টেজ চাব পাৰিব, কিমান হাই ডিমাণ্ড আছে চাব পাৰিব, আৰু শেষত এতিয়া লৈ আহিলে স্মাৰ্ট মিটাৰ, মানে আপোনাৰ ডিজিটেল মিটাৰটোতে এটা কমিউনিকেশ্যন মডিউল লগাই দিলে যাতে আপোনাৰ মিটাৰটোই ডাইৰেক্ট ছিগনেল পঠাব পাৰে, কোনো মিটাৰ আহি চাব নালাগে, আৰু অফিচলৈকে ছিগনেল পঠাই দিয়ে, আৰু অফিচৰ পৰাও মিটাৰটোলৈকে ছিগনেল পঠাই দিয়ে, মিটাৰটোই ৰিচিভ কৰিব পাৰে, মানে মোবাইলৰ চিম টাইপৰ টেকনলজি এটা মিটাৰটোৰ ভিতৰত সোমাই দিলে যাতে অফিচৰ লগত ই কমিউনিকেট কৰিব পাৰে। আৰু এটা বস্তু লগাই দিলে যিটো আগত ডিজিটেল মিটাৰত নাছিল, এটা ছুইচ লগাই দিলে, অফ অন ছুইচ, মানে সেই ছুইচটোৱে আপোনাৰ লাইনটো কাটি দিব পাৰে অফিচৰ পৰা, বা অট'মেটিকলি যদি পইচা নোহোৱা হৈ যায় অট'মেটিকলি কাটি যাব। হা, মানে লাইন কাটিব আগতেই মানুহ আহিছিল না ওপৰৰ পৰা, তাক সেই কৰিছিল, গুচাই দিছিলে, মনত আছে না? কিন্তু আজিকালি লাইন কাটিব মানুহ আহিব নালাগে, অফিচৰ পৰা যিহেতু ছিগনেল পঠাবই পাৰে আপোনাৰ মিটাৰটোই, তো অফিচেও আপোনাৰ মিটাৰটোলৈ ছিগনেল দিব, আৰু মিটাৰটোত থকা ভিতৰৰ ছুইচটোৱে আপোনাৰ লাইনটো ডিছকানেক্ট কৰি দিব পাৰে। মানে ডিজিটেল মিটাৰটোৱে অলপ আপডেট কৰি ৰিম'ট ছিষ্টেম কৰি দিলে, এতিয়া আপোনাৰ ঘৰত মানুহ আহিব নালাগে, চব অফিচৰ পৰা হয়। আৰু ডিজিটেল মিটাৰৰ ফলত কি হৈছে, আপুনি কিমান ইউনিট সদায় কনজামশ্যন কৰি আছে বা কিমান টকা সদায় কাটি আছে এই লেভেলত চাব পাৰে। এটা এপ আছে মাই বিজুলি, তাত আপুনি ৰিচাৰ্জো কৰিব পাৰে, মই দেখাই দিছোঁ ৰ'ব। যাৰ যাৰ ঘৰত স্মাৰ্ট মিটাৰ লাগিছে বা লাগিব আৰু লাগিবইতো সকলোৰে ঘৰত, তো আপোনালোকে প্লে ষ্ট'ৰ যাওক আৰু ওপৰত মাৰি দিয়ক মাই বিজুলি, মাই বিজুলি। আচলতে এই যিটো এপ, এই এপটো মই বাৰু ডাউনলোড কৰি থৈ দিছোঁ, এই এপটো আপুনি খুলিব লাগিব। খুলিলে আপুনি ইয়াত আপোনাৰ সেই দিব লাগিব, কনজিউমাৰ নাম্বাৰ দিব লাগিব, তাৰপিছত এনেকুৱা আহিব। ইয়াত আপুনি স্মাৰ্ট প্ৰিপেইড বেলেঞ্চটো চাব পাৰিব, আপোনাৰ কিমান বেলেঞ্চ আছে। আমাৰ মিটাৰটোত আছে 2716 টকা, মানে আমি যিমান ইচ্ছা সিমান পইচা ভৰাই থ'ব পাৰোঁ আগতীয়াকৈ, প্ৰিপেইড মানে প্ৰিপেইড। আগতে কি আছিল, বিল আহিছিল যে 600 টকা মান্থলি বিল আহিল, বিলটো দিব লগা আছিল, পোষ্টপেইড আছিল। কিন্তু আজিকালি আপুনি যদি 10,000 টকা নহয় 50,000 টকা ভৰাই থ'ব ইচ্ছা কৰে, ভৰাই থৈ দিয়ক, মাহে মাহে যিমান টকা আপোনাৰ উঠিছে তাৰ পৰা কাটি থাকিব, বা সদায় কিমান টকাৰ আপুনি বিল উঠিছে, সদায় কিমান ইউনিট বিল কাটিছে, সকলোবিলাক এই এপটোতে চাব পাৰিব। আৰু যেতিয়া আপোনাৰ বেলেঞ্চ নোহোৱা হৈ যাব, অট'মেটিকলি আপোনাৰ লাইন কাটা যাব, মই ক'লোৱে, দেখাই দিছোঁ চাওক। তো এই এপটোত প্ৰথমতেতো আহিব বেলেঞ্চ আপোনাৰ কিমান টকা আছে মিটাৰটোত, বা ইয়াত আপুনি টিপি ফেলে চাব পাৰিব আৰামছে এনেকৈ। তাৰপিছত আহিব প্ৰিপেইড ৰিচাৰ্জ, ইয়াত আপুনি ৰিচাৰ্জ কৰিব পাৰিব, ধৰক ৰিচাৰ্জ এমাউণ্ট মই ধৰক 500 টকা এটা কৰিম, 500 টকা মাৰি দিছোঁ, বা এইটো গুগল পে' বা বেলেগ সিহঁতেও কৰিব পাৰি, ইয়াতো আপোনাৰ ধৰক 500 টকা মাৰি দিছোঁ, তাৰপিছত ইমেইলটো মাৰি দিয়াৰ পিছত মেক পে'মেণ্টত ইয়াত মোৰ অপশ্যন আহিব, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড, নেট বেংকিং, UPI, যিহেৰে দিওঁ সেইহেৰে এই 500 টকা জমা হৈ থাকিব।
তারপিছত আমি ফিউ ইউজেস সবচে বেস্ট লগা বস্তু এইটোয় যে সদায় আমার কিমান ইউনিটকে গই আছে 13 এপ্রিলত কিমান গৈছে 8 এপ্রিলত কিমান গৈছে কেতিয়াবা আমি ঘর বন্ধ করে কারোবার ভোজ খাব বিয়া খাব গৈছো সেইদিনা কিমান গৈছে বা একদম সব বন্ধ করে দিছো মেইন সুইচ তেতিয়া জিরো হয়ে থাকিব তো এনেকে চাব পারে আপনি বা এইদিনা বহুত বেশি মানে এই সময়টা আমার প্রিপেড মিটার তো জাস্ট সেই হয়েছিল ইনস্টল হয়েছিল মাত্র সেই কারণে বহুত বেশি দেখাইছে তারপর ব্যালেন্স হিস্ট্রি আপনি চাব পারিব তারপর ক্লিয়ার পোস্টপেড ডিউ আগত যদি পয়সা দিবলগা আছিল আমার একো পয়সা দিবলগা নাই ইউ হ্যাভ নো আউটস্ট্যান্ডিং টু বি ক্লিয়ার তারপর রিচার্জ হিস্ট্রি চাব পারিব কেতিয়া কেতিয়া রিচার্জ মই প্রথমতে 100 টাকা এটা ভরাই চাইছিল ট্রায়েল করে তারপর 3000 টাকা এটা ভরাই দিছো হ্যাঁ তারপর আপনার মান্থলি স্টেটমেন্ট মানে কোন মাহত কিমান টাকা আইছে এপ্রিল মাহত কিমান টাকা ফেব্রুয়ারি মাহত কিমান টাকা এনেকুৱা বহুত কিবা কিবি চাব পারিব আপনি মিটারটোর আর অ্যাপটো যে যে হয় এই সেম কামখানি ওয়েবসাইটতো হয় আপনি যদি অ্যাপটো ইনস্টল করব নিবিচারে মোবাইলত ইমান স্পেস নাই এপিডিএসএলত গৈ পিনে সেম কামখানি কনজিউমার নাম্বারটো মারি পিনে চাব পারে নাইবা এটা মেসেজ দিও আপনি গম পাব পারে কিমান টাকা আপনার আছে এই যেটু স্পেস দি কনজিউমার নাম্বার দি এই নাম্বারটো লগে মেসেজ পঠাই দিব দিছে তে আর একটা কথা ধরক পয়সা নাছিলে আপনার মিটারটুত লাইন কাটি দিলে তো লগালক পয়সা ভরাই দিলে লাইনটো আহি যাবনে নাই সব এনে তো যাই আমার দোকানত ট্রায়াল করি মানে চাইছিল দোকানত পয়সাটা হেই হয়ে গেছিল পয়সা ভরাই দিছো লগালক ধরক প্রায় 1-2 মিনিটের ভিতরে আহি যায় যদি না যায় ফোন করব লাগিব ফোন করে পিনে তো হেই করব লাগিব কিন্তু এনে যায় কিন্তু হ্যাঁ তো হে আপনি পারে যদি অ্যাপটো ডাউনলোড করে লোক আর একটা মেসেজ পাব তেতি রব মানে আপনার ঘর স্মার্ট মিটারটো লগাই গৈছে মানে আপনার কানেকশন তো স্মার্ট নহব পারে স্মার্ট কানেকশন তেতিয়াই হব যেতিয়া আপনি একটা মেসেজ পাব এইটো মেসেজ মই দেখাই দিছো ডিয়ার পিতাম্বর বড়ুয়া আমার দেউতার নাম ইউর স্মার্ট পোস্টপেড কানেকশন হেজ বিন কনভার্টেড টু এ স্মার্ট প্রিপেড কানেকশন এনেকুৱাকে আহিব যে পোস্টপেডটো প্রিপেড হব তারপিছতে মানে আপনার সেই হয়েছে আর আমি দিবলগা পয়সাটো আহি যাব যে কিমান টাকা মানে হেই প্রিপেইডত দিব লাগে পোস্টপেইডত দিব লগা আছিল সেইটো প্রিপেইড হিসাবে কিমান টাকা দিব লাগিব এনেকে আহি যাব এইটো মেসেজ অহার পিছতে কনফার্ম যে আপনার কানেকশনটো স্মার্ট হয়েছে শেষর একটা কথা সব স্মার্ট হয়ে গেল লাইটর মিটার পর্যন্ত সাফ স্মার্ট ফোন স্মার্ট এটা আমি নিজেও অল্প স্মার্ট হব লাগে না এই যে ফেসবুকত যে উল্টা পাল্টা যে করে থাকো যে গালি দি থাকা মানে কিবা কিবি কিবা এটা পালে কিবা মানে কর